আজি আমি পঢ়িম ৰিটেইনিং ৱাল ডিজাইন অফ RCC ষ্ট্ৰাকচাৰ। ৰিটেইনিং ৱাল কি হয়? ৰিটেইনিং ৱালে মেইনলি কি কৰে, সইলটোক হোল্ড কৰি ৰাখে। সইল এইখন এখন ৰিটেইনিং ৱাল হয়। ইয়াত মই দেখাইছোঁ ডায়েগ্ৰামত, দিছ ইজ আ ৰিটেইনিং ৱাল। এইখিনি হ'ল সইল, মাটি। এই মাটিখিনি পাহাৰৰ মাটি হ'ব পাৰে। এই মাটিখিনিৰ টেণ্ডেঞ্চি আছে যে ই এটা লেটাৰেল আৰ্থ প্ৰেছাৰ দিব, দিয়াৰ ফলত মাটিখিনি শ্লাইড হ'ব বিচাৰিব টুৱাৰ্ডছ দিছ ডাইৰেকশ্যন। সাপোজ ইয়াত এটা ৰাস্তা এটা আছে, ৰোড আছে, ৰোড এটা গৈ আছে। যদি মাটিখিনি শ্লাইড হয়, অবভিয়াছলি দেয়াৰ উইল বি অবষ্ট্ৰাকশ্যন, ৰাইট। গতিকে আমি কি কৰিব লাগিব, মাটিখিনিক হোল্ড কৰি ৰাখিব লাগিব। হোল্ড, এই মাটিখিনিক হোল্ড কোনে কৰি ৰাখিব? এই যিখন ৰিটেইনিং ৱাল আছে এইখনে, ৰাইট। এইখনৰ কাম হৈছে মাটিখিনিক হোল্ড কৰি ৰখা। Retaining wall is a structure meant to sustain lateral pressure of soil or other materials like grain ores. They are used in hilly areas. পাহাৰত বেছিকৈ আমি ইউজ কৰোঁ কাৰণ পাহাৰৰ লেণ্ডশ্লাইড বহুত হয়। Where soil erosion occurs frequently, আৰু আমি ক'ত ইউজ কৰোঁ? ব্ৰিজৰ এবাৰ্টমেণ্টটো আমি ইউজ কৰোঁ ৰিটেইনিং ৱাল। ব্ৰিজৰ এবাৰ্টমেণ্টত যিখিনি মাটি থাকে, সেই মাটিখিনিক হোল্ড কৰি ৰখাৰ বাবে আমি ৰিটেইনিং ৱাল বা আমাৰ কিছুমান বেলেগ নাম আছে, ৰিটাৰ্ণ ৱাল বুলি কয়, ৰিটাৰ্ণ ৱাল। আৰু এটা আছে উইং ৱাল। এইবোৰ আমি ইউজ কৰোঁ, ঠিক আছে। আচ্ছা, ৰিটেইনিং ৱাল একচুৱেলি দুই ধৰণৰ থাকে। এটা থাকে ব্ৰেষ্ট ৱাল আৰু এটা হৈছে ৰিটেইনিং ৱাল। দুটাৰে কাম হৈছে সইলটোক হোল্ড কৰি ৰখা। এতিয়া মই যদি চাওঁ, এইটো এটা ৰাস্তা হয়, দিছ ইজ এ ৰোড। এইটো হ'ল পাহাৰ আৰু এইপিনে আছে ভেলি চাইড। মাটি আছে এইবিলাক, ৰাইট। ভেলি চাইড বহুত ডাঙৰ দ আছে, ৰাইট। চ' এই মাটিখিনিক যদি আমি হোল্ড কৰি ৰাখিব লাগে, এই মাটিখিনিক আমি ইয়াতে যিফালে আমি হিল থাকে সেইফালে আমি যিখন ৱাল কনষ্ট্ৰাক্ট কৰোঁ তাক কয় ব্ৰেষ্ট ৱাল। আৰু ভেলি চাইডৰ মাটিখিনি হোল্ড কৰি ৰখাৰ বাবে আমি যিখন ৱাল কনষ্ট্ৰাক্ট কৰোঁ ডেট ইজ কল্ড ৰিটেইনিং ৱাল। দুটাৰ কাম এটাই, কি কাম হৈছে? টু হোল্ড দ্য সইল। দুটাৰ কাম হৈছে সইলটো হোল্ড কৰি ৰখা। বাট আমি ডিফাইন কৰোঁ যে যিখন পাহাৰৰ ফালে থকা, হিল চাইডৰ ফালে থকা কয় ব্ৰেষ্ট ৱাল, আৰু ৰিটেইনিং ভেলি চাইডৰ ফালে থকা কয় ৰিটেইনিং ৱাল। এইটো হৈছে এটা ক্ৰছ ছেকশ্যন অফ এ হিলি ৰোড, ৰাইট। দিছ ইজ এ ক্ৰছ ছেকশ্যন অফ এ হিলি ৰোড। মেইনলি তিনি ধৰণৰ ৰিটেইনিং ৱাল থাকে। এটা হৈছে গ্ৰেভিটি ৰিটেইনিং ৱাল, এটা হৈছে কেণ্টিলিভাৰ ৰিটেইনিং ৱাল, এটা হৈছে কণ্ট্ৰফৰ্ড বাট্ৰেছ ৰিটেইনিং ৱাল। আমি ডিটেইলছত জানিম, বাট এইটো হৈছে আমাৰ এটা টিপিকেল ডায়েগ্ৰাম ৰিটেইনিং ৱালৰ, ৰাইট। এটা টিপিকেল ডায়েগ্ৰাম অফ ৰিটেইনিং ৱাল, য'ত এখন বেছ স্লেব থাকিব, এটা ষ্টেম থাকিব, দিছ ইজ কল্ড ষ্টেম, দিছ ইজ কল্ড বেছ স্লেব। আৰু এই মাটিখিনিক আমি দিছ সইল is retained by this retaining wall, ঠিক আছে। দিছ ইজ দ্য বেছিক কনচেপ্ট। এতিয়া আমি এটা এটাকৈ অলপ পঢ়োঁ। ফাৰ্ষ্ট আমি পঢ়িম গ্ৰেভিটি ৰিটেইনিং ৱাল। গ্ৰেভিটি ৰিটেইনিং ৱাল কাক কয়? যেতিয়া ৱালখনৰ যিটো সেলফ ৱেইট থাকিব, এইখন তিনি ধৰণৰ গ্ৰেভিটি ৰিটেইনিং ৱাল। এখন হৈছে মেছনি ৰিটেইনিং ৱাল, মেছনি য'ত ব্ৰিকেৰে কনষ্ট্ৰাক্ট কৰা হয়, ব্ৰিক। এখন হৈছে ষ্টোনৰ, ইয়াত এখন বেছ স্লেব আমি বনাইছোঁ ষ্টোনৰ। আৰু এখন আমি কংক্ৰিটৰ থ্ৰু দি, কংক্ৰিটৰো আমি ৰিটেইনিং ৱাল বনাব পাৰোঁ। অনলি কংক্ৰিট, অনলি প্লেইন চিমেণ্ট কংক্ৰিট, RCC নাই। চ' ধৰি লোৱা ইপিনে গৈছে, এইখন ৱাল গৈ আছে। চ' দিছ ইজ হোৱাট দ্য গ্ৰাউণ্ড লেভেল, দিছ ইজ দ্য গ্ৰাউণ্ড লেভেল, ৰাইট। চ' ইয়াৰ যিখিনি সইল আছে, এই সইলখিনিক কোনে হোল্ড কৰিব? এই ৰিটেইনিং ৱালখনে হোল্ড কৰিব। এইখন হৈছে গ্ৰেভিটি ৰিটেইনিং ৱাল। যিখিনি লেটাৰেল আৰ্থ প্ৰেছাৰ থাকিব তাক কোনে কাউণ্টাৰ কৰিব? এই যিখন তাৰ সেলফ ৱেইট থাকিব ৱালখনৰ। আৰু যদি কিবা ইয়াত অভাৰটাৰ্ণিং হ'ব বিচাৰে, বিকজ ৰিটেইনিং ৱাল দুটা ফেক্টৰ থাকে মেইনলি, এটা হৈছে শ্লাইডিং, এটা হৈছে অভাৰটাৰ্ণিং। দুটা কাৰণতে ফেইল হয়, এটা হৈছে শ্লাইডিং এণ্ড ওৱান ইজ অভাৰটাৰ্ণিং। যদি কিবা শ্লাইডিং বা অভাৰটাৰ্ণিং হ'ব বিচাৰে, এই অভাৰটাৰ্ণিঙক কোনে প্ৰিভেণ্ট কৰিব? ইয়াৰ যিটো সেলফ ৱেইট থাকিব,
ইয়াৰ যিটো সেলফ ওয়েট হ'ব, যিটো মানে ডাউনৰ ডাইৰেকশ্যন এক কৰিব সেলফ ওয়েট থ্ৰু গ্ৰেভিটি, ই প্ৰিভেন্ট কৰিব কি অভাৰটাৰ্নিং। ঠিক আছে। It can be constructed from different materials such as concrete, stone and masonry. মই দেখাই দিলোঁ। ইকনমিক্যাল আপ টু হাইট 3 মিটাৰ অনলি, মাত্ৰ 3 মিটাৰ হাইট হ'লে ইকনমিক্যাল হয়। বেছি হাইট যদি আমাক লাগে, আমাক বেলেগ টাইপৰ ৰিটেইনিং ৱাল আছে, যেনেকৈ কেণ্টিলিভাৰ ৰিটেইনিং ৱাল, কাউণ্টাৰফৰ্ট ৰিটেইনিং ৱাল, বাট গ্ৰেভিটি ৰিটেইনিং ৱাল ইকনমিক্যাল হয় আপ টু 3 মিটাৰ হাইট। There are some retaining wall যাক আমি semi gravity retaining wall বুলি কওঁ, য'ত reinforcement ব্যৱহাৰ কৰা হয় in semi gravity retaining wall, but normal gravity retaining wallত আমি reinforcement ব্যৱহাৰ নকৰোঁ। ঠিক আছে। ইয়াৰ মেইন কাম হৈছে ইয়াৰ যিটো সেলফ ওয়েটে লেটাৰেল আৰ্থ প্ৰেছাৰ, যিটো আৰ্থ প্ৰেছাৰ লেটাৰেলি যাব, যাৰ ফলত কি হ'ব পাৰে, শ্লাইডিং হ'ব পাৰে, আৰু বিকজ অফ দিছ অভাৰটাৰ্নিং হ'ব পাৰে। এই অভাৰটাৰ্নিঙক কোনে প্ৰিভেণ্ট কৰিব? তাৰ যিটো সেলফ ওয়েট আছে গ্ৰেভিটি ৰিটেইনিং ৱালখনৰ, সি ইয়াৰ থ্ৰুৰ চিজি যাব, অভাৰটাৰ্নিংটোক প্ৰিভেণ্ট কৰিব। ঠিক আছে, দেট ইজ গ্ৰেভিটি ৰিটেইনিং ৱাল। এতিয়া আহিলে আমাৰ কেণ্টিলিভাৰ ৰিটেইনিং ৱাল। এইখন হৈছে এখন কেণ্টিলিভাৰ ৰিটেইনিং ৱাল। ইয়াত এখন বেছ স্লেব আছে, দিছ ইজ এ বেছ স্লেব বুলি লিখিছোঁ মই। তাৰে এইটো পৰ্চনক কয় টৌ, এণ্ড দিছ পৰ্চন ইজ কল্ড হোৱাট? হিল। টৌ এণ্ড হিল। আৰু যিটো কেণ্টিলিভাৰ পৰ্চন আছে তাক কি কয়? ষ্টেম বুলি কোৱা হয়, ষ্টেম। ঠিক আছে, দিছ ইজ হোৱাট? কেণ্টিলিভাৰ ৰিটেইনিং ৱাল। The portion of the base slab beneath backfill material is termed as hill. Backfill মানে কি? যিখিনি আমি হোল কৰি ৰাখোঁ তাক backfill material কয়। যিখিনি সইলক আমি হোল কৰি ৰাখোঁ তাক কি কয়? backfill material. So ইয়াতে আছে মাটি। So এই মাটিখিনি কোনে হোল কৰি ৰাখিছে? This slab, ইয়াক কি কয়? This is hill slab. ঠিক আছে। And other part is called toe. This is toe. এই পৰ্চনটো toe বুলি কয়। It is economical up to height 8 meter. See, there is a very huge difference between retaining wall, gravity retaining wall and cantilever retaining wall. Gravity retaining wall is economical up to height 3 meter only, but cantilever retaining wall 8 meter only economical hoy. Generally, cantilever retaining wall is made up of RCC, reinforcement concrete. ঠিক আছে, মেইন RCC পৰা বনোৱা হয়। কিছুমান ডিজাইন পেৰামিটাৰ আছে, ডিজাইন পেৰামিটাৰ আমি জানিব লাগিব। ফৰ এক্সাম্পল, আই পইণ্টটো ধৰোঁ, বেছ উইথ ইজ নৰ্মেলি টেকেন এজ 0.4 to 0.6 H, where H is the height of the retaining wall. So ইয়াৰ এইটো হাইট হৈছে ৰিটেইনিং ৱালৰ, এইখন হৈছে বেছ স্লেব। ইয়াৰ যিটো উইথ ডিজাইনত আমি নৰ্মেলি প্ৰথমতে ধৰোঁ 0.4 to 0.6 H, এইটো এটা থাকে ষ্টেণ্ডাৰ্ড ভেলু এটা। Thickness of the base slab is H by 10 to H by 14. It is thickness. This is the thickness of base slab. This is the thickness of base slab. Now, next, ito kiman ase value? H by 10 to H by 14. These are parameter. Minimum thickness of the stem is 200 mm. This is called what? Stem. Yeah, minimum thickness to report 200 mm. আচ্ছা, ইয়াত আমি চাবা যে এইটো ডাঙৰ হৈ গৈ আছে। দিছ ইজ গেটিং বিগাৰ বিকজ লেটাৰেল আৰ্থ প্ৰেছাৰ কি হয়? তলৰ ফালে বেছি হৈ গৈ থাকে। এইচৰ ভেলুটো বাঢ়ি গৈ থাকে, সেইকাৰণে গামা এইচৰ ভেলুটো বাঢ়ি গৈ থাকিলে লেটাৰেল আৰ্থ প্ৰেছাৰ তলৰ ফালে বেছি হৈ গৈ থাকিব। সেইকাৰণে আমি তলৰ ফালে আমি বেছি মোটা কৰি দিওঁ, আমি ষ্টেমটো ওপৰৰ ফালে কম ৰাখোঁ, বাট মিনিমাম 200 mm হ'বই লাগিব। ঠিক আছে, দিছ ইজ হোৱাট? This is L shaped and this is T shaped. এখন হৈছে L shape, looks like L, আৰু এই দুখন হৈছে T shaped. ঠিক আছে, এতিয়া কথাটো হৈছে আমি আৰু এটা বস্তু চাওঁ যে ৰেইনফৰ্চমেণ্ট আমি যদি দিওঁ, যদি আমি এই যিখন ৰিটেইনিং ৱাল আছে কেণ্টিলিভাৰ ৰিটেইনিং ৱাল, যদি আমি RCC যে বনাওঁ, ইফ ইউ মেক থ্ৰু RCC, তেতিয়া আমি কেনেকৈ বনাম? হাউ ডু ইউ মেক দিছ?
যদি আমি আৰচিচিতে বনাওঁ সো ইয়াতে আছে আমি ক'ত আমি ৰেইনফৰ্চমেণ্ট প্ৰভাইড কৰিম ফাৰ্ষ্ট ই পইণ্টটো চাওঁ the main reinforcement on the stem part is provided vertically on the backfill side and parallel to the wall stem ইয়াত আমি ৰেইনফৰ্চমেণ্ট ক'ত প্ৰভাইড কৰোঁ মই ডায়াগ্ৰামত আঁকিছোঁ ইয়াতে মই অকণে জাষ্ট লৈছোঁ এইটো কি পাৰ্ট হয় stem পাৰ্ট হয় সো ইয়াতে কি হৈছে লেটাৰেল আৰ্টাৰি এনেকৈ গৈ আছে এনেকৈ যোৱাৰ ফলত কি হ'ব এই যিখন ষ্টেম পাৰ্ট ইট উইল ট্ৰাই টু বেণ্ড লাইক দিছ এনেকৈ বেণ্ডিং হ'ব বিচাৰিব যদি এনেকৈ বেণ্ডিং হ'ব বিচাৰে ইট ইজ লাইক হোৱাট নাও ইটছ লাইক কেণ্টিলেভাৰ বিম কেণ্টিলেভাৰত আমি ৰেইনফৰ্চমেণ্ট ক'ত প্ৰভাইড কৰোঁ মেইন ৰেইনফৰ্চমেণ্ট সদায় আমি টপ চাৰ্ফেচত প্ৰভাইড কৰোঁ গতিকে আমি মেইন ৰেইনফৰ্চমেণ্টবিলাক আমি যদি এখন কেণ্টিলেভাৰত ধৰোঁ আমি ক'ত প্ৰভাইড কৰিব লাগিব আমি মেইন ৰেইনফৰ্চমেণ্টবিলাক টপ চাৰ্ফেচত আমি প্ৰভাইড কৰিব লাগিব গতিকে এনেকৈ আমি মেইন ৰেইনফৰ্চমেণ্টবিলাক দিব লাগিব এইটোত এইটো গৈ থাকিব দিছ ইজ গোয়িং লাইক দিছ ৰাইট চ' আমি এনেকৈ দিছ ইজ ওৱান মেইন ৰেইনফৰ্চমেণ্ট দিছ ইজ আনাডাৰ এনেকৈ গৈ থাকিব মেইন ৰেইনফৰ্চমেণ্টবিলাক চ' সেইটো মই লিখিছোঁ ইয়াতে প্ৰভাইডেড ভাৰ্টিকেলি প্ৰভাইড কৰিছোঁ আমি চ' ভাৰ্টিকেলি এনেকৈ ভাৰ্টিকেলি on the backfill side this is what backfill side য'ত মাটিখিনি হোল্ড কৰি ৰাখিছোঁ and parallel to the wall যদি এইটো wall হয় আমি ইয়াৰ parallel প্ৰভাইড কৰিছোঁ parallel গৈ আছে wall মানে কি stem wall actually stem wall main reinforcement obviously এই dot বিলাক কি হৈছে এই dot বিলাক these are what distribution reinforcement dot বিলাক এইটো গৈছে perpendicular to the stem wall এই dot বিলাক হৈছে this dot are what distribution reinforcement তাৰ perpendicular vertical আমি কি প্ৰভাইড কৰিছোঁ main reinforcement এনেকৈ main reinforcement গৈ আছে because it is like a cantilever stem part হৈ গ'ল এতিয়া আহিল আমাৰ heel আৰু toe slabত the main reinforcement on the heel slab is provided on the top surface of the heel slab and perpendicular to the wall. Now look at this is a heel slab. ইয়াত মাটি আহিছে মাটিৰ লোড এনেকৈ আহিব হয় নহয় মাটি আছে তো মাটিৰ লোড আহিছে যদি look at this is like a cantilever এইটো cantilever এটা like fixed support ধৰি লোৱা cantilever এনেকৈ bend হ'ব same concept cantilever তো cantilever যদি এনেকৈ হগিং মোমেন্ট আহে ৰেইনফৰ্চমেণ্ট ক'ত প্ৰভাইড কৰোঁ আমি টপ চাৰ্ফেচত প্ৰভাইড কৰোঁ এনেকৈ টপ চাৰ্ফেচত যিটো আমি ষ্টেমৰ কাৰণে কৰিলোঁ টপ চাৰ্ফেচত সেইকাৰণে কি হ'ব provided on the top surface প্ৰভাইড কৰোঁ on the heel slab and perpendicular wall horizontally ক'ব পাৰোঁ আমি horizontally because আমি দেখাই দিছোঁ মই look at this diagram এই বাৰটো এই ওপৰৰ বাৰটো হৈছে মেইন ৰেইনফৰ্চমেণ্ট অফ heel slab টপত দিছোঁ আমি আৰু এই ডটেড বিলাক কি হ'ব ডিষ্ট্ৰিবিউচন ৰেইনফৰ্চমেণ্ট এই ডটেড বিলাক ডিষ্ট্ৰিবিউচন ৰেইনফৰ্চমেণ্ট ডটেড বিলাক এনেকৈ গৈ আছে সেইটো হৰিজেণ্টেলি গৈ আছে ঠিক আছে হৈ গ'ল নেক্সট তোমাৰ আহিল toe slab the main reinforcement on the toe slab is provided on the bottom surface of the toe slab and perpendicular to the wall toe slab ইয়াত কি হৈছে ইয়াততো মাটি নাই সয়েল ক'ত আছে ইয়াত সয়েল আছে নেকি সয়েল অকল আছে তলৰ পৰা যে সয়েল আছে ই কি হৈছে this is like a cantilever now this is like a cantilever তলৰ পৰা লোড গৈ আছে সয়েলৰ লোড কাৰণ ওপৰতো একো নাই লোড ব্যাকফিল to ইপিনে আছে so it is like trying to bend like this যদি এনেকৈ বেণ্ড হ'ব ধৰিছে
this bottom becomes the top, মানে য'ত আমি reinforcement provide কৰিম। So আমি reinforcement ক'ত ৰাখিম ইয়াতে তলত bottom surfaceত, bottom surface ৰাখিম আমি perpendicular to wall। তুমি চোৱা ইয়াতে, this is the main reinforcement, এইটো this is the main reinforcement, এইডাল আমি এইডাল provide কৰিছো, এটা আমি equal ৰাখো আমি, but main reinforcement হৈছে এইডাল, এই বাৰডাল তলৰডাল। আৰু তাৰ সেম আমাৰ কি আছে ডিস্ট্ৰিবিউশন এনফোর্সমেন্ট, এইবিলাক হৈছে ডিস্ট্ৰিবিউশন নিয়ে গৈ আছে ডিস্ট্ৰিবিউশন। আমি লাষ্টে তলে ওপৰে দুফালে আমি দি দিওঁ আমি তলে ওপৰে, বাট মেইনটো ইয়াত লাগিব তলত বটম সাৰফেসত ইন টো স্ল্যাব। দিস ইজ হোৱাট টো স্ল্যাব, right? This is the concept. So now one more thing, stem, আচ্ছা স্টেমটোক আমি again স্টেমক আমি কেনে ডিজাইন কৰো, যেটো আমি স্টেমৰ ডিজাইন আমি কৰো ফৰ হোৱাট, স্টেমত কি লাগি আছে লেটাৰেল আৰ্ক প্ৰেছাৰ লাগি আছে, হয় নে নহয়? স্টেমত কি লাগি আছে লেটাৰেল আৰ্ক প্ৰেছাৰ, লুক এট দ্য স্টেম, ইয়াত কি লাগি আছে লেটাৰেল আৰ্ক প্ৰেছাৰ লাগি আছে। তাৰ ভ্যালু কি হয়, তাৰ ফোর্স কি হয় কে এ গামা এইচ স্কয়ার বাই 2, দিস ইজ দ্য ভ্যালু অফ এইচ। কে কি হয় অ্যাক্টিভ আর্ক প্রেসার কোএফিসিয়েন্ট, কে আমি পড়িছো সয়েলত লেটারাল আর্ক প্রেসার, গামা ইজ দ্য ডেন্সিটি অফ দ্য সয়েল, আর তার মোমেন্ট কি হয় কে এ গামা এইচ কিউব বাই 6 ইজ দ্য মোমেন্ট। সো স্টেম ডিজাইন ফোর্স এটো হয় আর মোমেন্ট এটো আমি রিটেনিং ওয়াল সয়েলত পঢ়াই গৈছে, রাইট? তারপর আহিছে বেলেগো নহয়, স্টেমটো আমি এটো কারণে ডিজাইন কৰো লেটারাল আর্ক প্রেসাৰৰ কাৰণে, বাট হিল স্ল্যাব এন্ড টো স্ল্যাব আমি ডিজাইন কৰো যে ভার্টিক্যালি যে গ্রেভিটি প্রেসার আহিছে সয়েলত তাৰ কাৰণে ডিজাইন কৰো, ঠিক আছে? সেইটো হৈ গ'ল। এন্ড ওয়ান মোর থিং, সদায় এই যেটো আমাৰ মেইন প্রবলেম থাকে আমাৰ যেটো দুটা ইম্পর্টেন্ট প্যারামিটার থাকে রিটেনিং ওয়াল সেভ কৰাৰ কাৰণে, এটা হৈছে তোমাৰ ওভাৰটাৰ্নিং, এটা হৈছে তোমাৰ স্লাইডিং। সো যেটো লেটারাল আর্ক প্রেসার দিব ফোর্সটো যাব, এই ফোর্সটো কি এখনো স্লাইড কৰিব বিচাৰিব, স্লাইড, তো স্লাইডিংৰ কাৰণে আমি ডিজাইন কৰিব লাগিব স্লাইড যাতে নহয়, ফ্ৰিকশন থাকিব লাগিব সাফিসিয়েন্ট। আৰু ওভাৰটাৰ্নিং যেটো ইয়াত সয়েলৰ লোড আহে, এই সয়েলৰ লোড হিল স্ল্যাবত পৰিব, ই দিস উইল ট্রাই টু ওভাৰটার্ন দা হোৱাট, ওভাৰটার্ন কৰিব বিচাৰিব গোটেই ৰিটেনিং ওয়ালখনক। ইন কেস অফ গ্ৰেভিটি ৰিটেনিং ওয়াল, এই গোটেই ওভাৰটার্নিংক কোনে প্ৰিভেন্ট কৰিছিল, তাৰ যে সেলফ ওয়েট অফ দা গ্ৰেভিটি রিটেনিং ওয়াল, দা সেলফ ওয়েটে প্রিভেন্ট কৰিছিল। আচ্ছা যদি কেতিয়াবা কি হয় স্লাইডিংৰ কাৰণে সেফ নহয়, নট সেফ এগেইনস্ট স্লাইডিং, যদি সেফ নহয় আমি ডিজাইন কৰিলো ফ্ৰিকশনটো সাফিসিয়েন্ট নহয় স্লাইড প্রিভেন্ট কৰাৰ কাৰণে বিকজ অফ লেটারেল ফোর্স, তেতিয়া আমি কি প্রভাইড কৰো শিয়ার কি, লুক এট দিস শিয়ার কি, এই শিয়ার কিটো কি কৰে এক্সট্রা রেজিস্টেন্স প্রভাইড কৰে যাতে স্লাইডিং নহয়, কারণ এই যেটো লেটারাল আর্ক প্রেসার থাকিব ন, এই সয়েল ফোর্স থাকিব, ই স্লাইড কৰিব বিচাৰিব গোটেই ওয়ালখনক। যদি তাৰ বেসিক তাৰ যিখিনি আছে তাৰ প্যারামিটার সেখিনি সেফ নহয়, আমি এক্সট্রা সেভ কৰাৰ কাৰণে এটাকে শিয়ার কি প্রভাইড কৰো, শিয়ার কি, ঠিক আছে? দিস আর ক্যান্টিলিভার রিটেনিং ওয়াল। এগেন মিনিমাম থিকনেস অফ স্টেম কিমান হয় 200, মই কৈছো কথাবিলাক, বেস স্ল্যাব 0.4 to 0.6 এইচ, আৰু এইটো যে থিকনেস হয় বেস স্ল্যাবৰ কিমান হয় h/10 to h/14, দিস আর বেসিক প্যারামিটারস। এটা আহিল কাউন্টার ফোর্ট রিটেনিং ওয়াল। কাউন্টার ফোর্ট কি কৰো, আৰু এটা বস্তু মই দেখাব পাৰিলো, দিস ইজ আ ব্রেস্ট ওয়াল, ওকে দিস ইজ আ ব্রেস্ট ওয়াল, ইউ ক্যান সি এটা ৰাস্তা গৈছে, সো ইয়াত আমি এইটো হিল সাইড হয়, দিস ইজ হোৱাট হিল সাইড, ইয়াত আমি কি প্ৰভাইড কৰিছো ব্রেস্ট ওয়াল। আচ্ছা এইবোৰ কি হয়, দিস আর হোৱাট এইবোৰ উইপ হোল বুলি কয়, উইপ হোল। ইয়াৰ কাম কি, যি এক্সেসিভ ওয়াটার থাকিব ওয়াটারখিনি ইয়াৰ পৰা রিলিজ কৰি দিয়া ওয়াটারখিনি, যদি ওয়াটার একুমুলেট হয় ই আৰু এক্সট্রা ফোর্স দিব, এক্সট্রা ফোর্স দিলে ৰিটেনিং ওয়ালখন ব্রেস্ট ওয়ালখন সেফ নহব পাৰে। সো আমি যাতে ফোর্সখিনি আমি রিলিজ কৰিব তাৰ কাৰণে আমি পানীৰ ফোর্সখিনি আমি এনেকৈ উইপ হোল প্রভাইড কৰো। তুমি সবতে দেখিবা, ব্রিজত দেখিবা উইপ হোল থাকে, কালভার্টত দেখিবা, এভরিওয়ার ইউ উইল সি হোৱাট উইপ হোল, যাতে পানীখিনি একুমুলেট নহয়।
ঠিক আছে কাউন্টাৰফৰ্ট ৰিটেইনিং ৱাল থাকে কাউন্টাৰফৰ্ট similar to cantilever retaining wall same তোমাৰ এখন চোৱা toe slab এখন heel slab এনেকৈ গৈ আছে জাস্ট আমি কি কৰিছো আমি along the length আমি কিছুমান কাউন্টাৰফৰ্ট এনেকুৱা এক্সট্ৰা স্ল্যাব বনাই দিছো দেখিছানে এক্সট্ৰা স্ল্যাব along the length extra slab বেছি মজবুতি কৰাৰ কাৰণে counterfort retaining wall are constructed in such a way that the stem and the base slab of the wall are tied together by means of counterforts. Due to provision of the counterforts, the vertical stem and the heel slab act as a uniform continuous slab. অর্থাৎ এই stem খন আর এই heel slab খন এখন এটা continuous slab type act কৰি আছে because of this এইটো থকাৰ কাৰণে counterfort থকাৰ কাৰণে ঠিক আছে continuous slab নিচিনা act কৰি আছে the counterforts are generally spaced at 1/3 of the height of the retaining wall যদি height h হয় total height আর যদি h হয় h তার এখানে ডিসটেন্স কিমান হ'ব 1/3 of h অর্থাৎ যদি এখানে height h হয় এখানে কিমান হ'ব h ঠিক আছে ইকোনমিক্যাল কিমান হলে আপ টু 7 মিটাৰ ইকোনমিক্যাল হয় আপ টু 7 মিটাৰ হল ইকোনমিক্যাল যদি তাতকৈ বেছি হাইট হয় ইট বিকামস কষ্টলি নেক্সট আহিল বাট্ৰেছ ৰিটেইনিং ৱাল বাট্ৰেছ তো অপোজিট হয় opposite version of counterfort retaining wall in which the counterforts known as buttress are provided at the other side of the backfill তো আমি চাওঁ এটো হল counterfortত কি থাকে মাটি যিফালে আছে ইফালে আমি এইবোৰ কাউন্টাৰফৰ্ট বিলা প্ৰভাইড কৰো মাটিৰ ফালে কিন্তু বাট্ৰেছত কি হয় তা উল্টা ফালে প্ৰভাইড কৰা হয় অৰ্থাৎ মাটিৰ ডাইৰেকশন নহয় মাটিৰ মানে ৰডৰ ডাইৰেকশন প্ৰভাইড কৰা মানে টো স্ল্যাবৰ ডাইৰেকশনত হিল স্ল্যাবৰ ডাইৰেকশন আমি কি প্ৰভাইড কৰো কাউন্টাৰফৰ্ট আৰু টো স্ল্যাবৰ ডাইৰেকশনত বাট্ৰেছ এগেইন সেম 1/3 স্পেসিংত আমি ৰাখো 1/3 ৰাইট দিস ইজ হোৱাট এটা ফটো আছে So this is a counterfort buttress retaining wall. This is buttress retaining wall because এখন কি হয় to slab মাটি মানে রাস্তা ডাইরেকশন আমি এই কাউন্টারফর্ট বিলা প্রভাইড কৰিছো এন্ড এই স্পেসিংটো কিমান হ'ব কিমান হাইট টাৰ দিস ইজ হাইট h 1/3 h ৰ আমি স্পেসিং ৰাখো ঠিক আছে এটাৰ হফলত এখন আৰু বেস স্ল্যাব দা কন্টিনিউয়াস ইউনিফর্ম স্ল্যাগ হিসাবে এক কৰি আছে right so and again I have told me কৈছো যে ইম্পৰ্টেন্ট ফ্যাক্টৰ ডিজাইন কি থাকে এটা ওভাৰটাৰ্নিং এটা থাকে স্লাইডিং so ফ্যাক্টৰ সেফটি কিমান আমি ধৰো ওভাৰটাৰ্নিং ডিজাইন কৰোতে 2 ধৰো আর স্লাইডিং কাৰণে আমি ফ্যাক্টৰ সেফটি কিমান ধৰো 1.5 আমি ডিজাইন যেটা কৰিম তে বস্তু বেছি ভালকে বুজি পাম বাট কোৱেশ্চন আহে পৰীক্ষাত so এই দুটা ফ্যাক্টৰ মনত ৰাখিব লাগে 1.5 2 হৈছে ফৰ ওভাৰটাৰ্নিং and 1.5 ফৰ স্লাইডিং so এটা গোটেখিনি ৰিটেইনিং ওয়াল ইয়াত আছে এটো হৈছে গ্ৰেভিটি ৰিটেইনিং ওয়াল তো সেমি গ্ৰেভিটি যত আমি ৰেইনফোর্সমেন্ট এনেকৈ প্ৰভাইড কৰিছো এটো হৈছে ক্যান্টিলেভাৰ ৰিটেইনিং ওয়াল হিল স্ল্যাব টো স্ল্যাব ইয়াতে এখন ব্যাকফিল আছে এটো হৈছে কাউন্টাৰফৰ্ট দিস ইজ দা কাউন্টাৰফৰ্ট এটো হৈছে বাট্ৰেছ ৰিটেইনিং ওয়াল so এখিনি হল কনসেপ্ট অ্যাবাউট ৰিটেইনিং ওয়াল আই হোপ সবে বুজি পাইছা থ্যাংক ইউ ভেরি মাচ